ছাত্ৰ-ছাত্ৰীসকল EduAid-লৈ স্বাগতম। আমি এখন বাৰেবৰণীয়া পৃথিৱীত বসবাস কৰোঁ আৰু এই বাৰেবৰণীয়া পৃথিৱীখনৰ সৌন্দৰ্য সকলোৱে উপভোগ কৰিছে, তাত কোনো সন্দেহ নাই। আমাৰ চৌপাশে থকা পাহাৰ পৰ্বত, নদ-নদী, জীৱ-জন্তু এইবোৰে পৃথিৱীখনক এক মনোৰম ৰূপ প্ৰদান কৰিছে। তদুপৰি গছ-গছনি, সেউজীয়া ৰং, চৰাই-চিৰিকটিৰ মাত, নদ-নদীৰ কল-কলনি এইবোৰে পৃথিৱীখনক সজীৱ কৰি ৰাখিছে। আমি নিতেও চকুৰে হাজাৰ হাজাৰ জীৱ-জন্তু দেখা পাওঁ আৰু এই জীৱ-জন্তুবোৰৰ বিষয়ে আমি কিছু পৰিমাণে হ'লেও অধ্যয়ন কৰিছোঁ। এতিয়া আমি তলৰ শ্ৰেণীত পাই আহিছোঁ যে সকলোবোৰ জীৱই উশাহ-নিশাহ লয়, সকলোবোৰ জীৱই খাদ্য গ্ৰহণ কৰে আৰু ইহঁতে বংশবৃদ্ধি কৰে। এতিয়া তোমালোকে জানানে 1665 খ্ৰীষ্টাব্দত ৰবাৰ্ট হুকে কোষৰ আৱিষ্কাৰ কৰাৰ পিছৰে পৰা মানুহৰ মনত জীৱ আৰু জীৱদেহক লৈ কৌতূহলৰ সৃষ্টি হ'ল আৰু লাহে লাহে বৈজ্ঞানিকসকলে আৱিষ্কাৰ কৰিলে যে সকলোবোৰ জীৱদেহ কোষেৰে গঠিত, অৰ্থাৎ কোষ হ'ল জীৱদেহ গঠনৰ মৌলিক একক। এতিয়া আমি যদি কোষ এটা অনুবীক্ষণ যন্ত্ৰৰ সহায়ত পৰ্যবেক্ষণ কৰোঁ তেতিয়া প্ৰধানতঃ তিনিটা উপাদান দেখা পাম আৰু এই উপাদানকেইটা হৈছে কোষাৱৰণ, কোষপৰশ আৰু কোষকেন্দ্ৰ। এতিয়া তোমালোকে যিটো কোষ দেখা পাইছা এই কোষটো হৈছে এটা সাধাৰণ প্ৰাণী কোষ। উদ্ভিদ কোষত আকৌ কোষাৱৰণক আৱৰি এখন কোষপেৰ থাকে। ছাত্ৰ-ছাত্ৰীসকল কোষৰ কোষপৰশত অন্যান্য কোষাংগবোৰ উপঙি থাকে। এতিয়া আহোঁ কোষকেন্দ্ৰলৈ। কোষৰ কোষকেন্দ্ৰত ক্ৰমোজম থাকে। ক্ৰমোজমক বংশগতিৰ বাহক বুলি কোৱা হয়। ক্ৰমোজমত DNA থাকে আৰু DNA পিতৃ-মাতৃৰ চাৰিত্ৰিক বৈশিষ্ট্যবোৰ সন্তানলৈ প্ৰেৰণ কৰে। অৰ্থাৎ আমি ক'ব পাৰোঁ যে আমি লাভ কৰা চাৰিত্ৰিক বৈশিষ্ট্যসমূহ আমাৰ পিতৃ-মাতৃৰ পৰা আমাৰ দেহলৈ এই DNAৰ যোগেদি প্ৰবাহিত হয়। ছাত্ৰ-ছাত্ৰীসকল মন কৰিবা যে আমাৰ জীৱসমূহৰ দেহত যিবোৰ কোষ থাকে সেই কোষবোৰৰ আটাইবোৰ উপাদানৰ উমৈহতীয়া কাৰ্যৰ বাবেহে জীৱটোৰ দেহত প্ৰাণৰ সঞ্চাৰণ হয়। অৰ্থাৎ এটা জীৱৰ দেহত যিমানবোৰে কোষ নাথাকক কিয় সেই কোষবোৰৰ যদি উপাদানবোৰে উমৈহতীয়াভাৱে কাম নকৰে তেতিয়াহ'লে জীৱটো বাচি থাকিব নোৱাৰে। এতিয়া তোমালোকে অষ্টম আৰু নৱম শ্ৰেণীত ইতিমধ্যে জীৱদেহ গঠনৰ মূল একক কোষ কলা আদিৰ বিষয়ে পাই আহিছা। এতিয়া আমি দশম শ্ৰেণীত জীৱন প্ৰক্ৰিয়া নামৰ অধ্যায়টোৰ যোগেদি আমাৰ পাঠ আৰম্ভ কৰিম। এতিয়া আমি এটা সাধাৰণ প্ৰশ্নৰ যোগেদি আমাৰ পাঠ আৰম্ভ কৰোঁ আহা। প্ৰশ্নটো হৈছে কোনবোৰ বৈশিষ্ট্যই জীৱসমূহক জড়ৰ পৰা পৃথকে ৰাখিছে? সৰল ভাষাত ক'বলৈ গ'লে জীৱন প্ৰক্ৰিয়াই জীৱসমূহক জড়ৰ পৰা পৃথকে ৰাখিছে। তোমালোক জীৱিত, মই জীৱিত, কিয়নো আমাৰ দেহত জীৱন প্ৰক্ৰিয়া চলি আছে। কিন্তু প্ৰকৃতিৰ নিয়ম অনুসৰি সকলো জীৱই এদিন নহয় এদিন মৃত্যুমুখত পৰিবই। এতিয়া কথাটো হ'ল আমি কোনো এটা বস্তু জীৱিত হয় নে নহয় কিদৰে চিনাক্ত কৰিম? ছাত্ৰ-ছাত্ৰীসকল যদিহে কোনো বাহ্যিক শক্তি অবিহনে কোনো এটা বস্তুৱে চলাচল কৰা দেখা পাওঁ তেতিয়াহ'লে আমি ইয়াক জীৱিত বুলি ক'ব পাৰোঁ। অৰ্থাৎ চলন হ'ল জীৱৰ অন্যতম প্ৰধান বৈশিষ্ট্য। উদাহৰণস্বৰূপে এটা ভেকুলীয়ে ইঠাইৰ পৰা সিঠাইলৈ জঁপিয়াই যায়, চৰাইবোৰে ডেউকা মেলি ইঠাইৰ পৰা সিঠাইলৈ উৰি যায়, আমি মানুহবোৰে খোজ কাঢ়োঁ, দৌৰোঁ আৰু এইবোৰ হৈছে এক প্ৰকাৰৰ চলন। কিন্তু সকলোবোৰ জীৱৰ ক্ষেত্ৰত আমি চলন ক্ৰিয়া দেখা পাওঁনে? উদাহৰণস্বৰূপে এজোপা উদ্ভিদে আমি কেতিয়াবা খোজ কঢ়া দেখা পাইছোঁ জানো? নিশ্চয় নাই দেখা। উদ্ভিদবোৰে প্ৰাণীৰ দৰে চলন ক্ৰিয়া সম্পাদন নকৰে। এতিয়া উদ্ভিদৰ ক্ষেত্ৰত ই জীৱিত হয়নে নহয় আমি কিদৰে চিনাক্ত কৰিম? ছাত্ৰ-ছাত্ৰীসকল সাধাৰণতে এজোপা উদ্ভিদ যদি সেউজীয়া আৰু সতেজ হৈ থাকে তেতিয়াহ'লে আমি ইয়াক জীৱিত বুলি কওঁ। কিন্তু সকলোবোৰ উদ্ভিদৰ পাতৰ ৰং সেউজীয়া নহয়। ছাত্ৰ-ছাত্ৰীসকল কিন্তু এটা কথা জানি থোৱা যে আমি উদ্ভিদবোৰৰ ক্ষেত্ৰত ইহঁতৰ বৃদ্ধি আৰু বিকাশ পৰ্যবেক্ষণ কৰিব পাৰোঁ। উদাহৰণস্বৰূপে আমি যদি এটা গছৰ পুলি ৰুই দিওঁ তেতিয়াহ'লে সেই পুলিটোৰ পৰা দুদিনমান পাছত আমি নতুনকৈ ডালপাত মেলা দেখা পাম। অৰ্থাৎ আমি ইয়াৰ বৃদ্ধি আৰু বিকাশ পৰ্যবেক্ষণ কৰিব পাৰিছোঁ। অৰ্থাৎ উদ্ভিদজোপা জীৱিত। এইবোৰৰ উপৰিও ভালদৰে মন কৰিলে আমি উদ্ভিদৰ ক্ষেত্ৰতো কিছুমান চলন দেখা পাওঁ। যেনে আমি যদি এজোপা নীলাজীৱন বা টাচমিনট প্লাণ্ট এটা হাতেৰে যদি চুই দিওঁ তেতিয়াহ'লে ইয়াৰ পাতবোৰ জাপ খাই যাব। সূৰ্যৰ গতিৰ দিশ সলনি হোৱাৰ লগে লগে সূৰ্যমুখী ফুলপাহৰো দিশৰ সলনি হয়। এইবোৰ হৈছে এক প্ৰকাৰৰ চলন আৰু উদ্ভিদৰ চলন ক্ৰিয়াৰ বিষয়ে আমি নিয়ন্ত্ৰণ আৰু সমন্বয় নামৰ পাঠত ভালদৰে আলোচনা কৰিম আৰু এইবোৰ বৈশিষ্ট্যৰ ওপৰত ভিত্তি কৰি আমি উদ্ভিদক জীৱিত বুলি ক'ব পাৰোঁ। এতিয়া আমি আন এটা উদাহৰণ লওঁ। শুই থকা ছাগলী এটা দেখিলে কি বুলিবা? জীৱিত নে অজীৱিত? এতিয়া আমি চকুৰে দেখাত এই ছাগলীটোৱে কোনো ধৰণৰ লৰচৰ কৰা নাই বা চলন ক্ৰিয়া সম্পাদন কৰা নাই। সেইবাবে আমি ইয়াক অজীৱিত উলিয়াব পাৰিম জানো? নিশ্চয় নোৱাৰোঁ। কিয়নো শুই থকা অৱস্থাটো এই ছাগলীটোৱে উশাহ-নিশাহ লৈ আছে, ইয়াৰ হৃদযন্ত্ৰটোৱে স্পন্দন কৰিয়ে আছে। গতিকে বাহ্যিকভাৱে কোনো ধৰণৰ চলন নেদেখুৱাই কেৱল শুই থকাৰ বাবে এই ছাগলীটোক আমি অজীৱিত বুলিব নোৱাৰোঁ। আৰু ইয়াৰ পৰা আমি ইয়াকো ক'ব পাৰোঁ যে জীৱৰ জীৱিত অৱস্থাৰ সংজ্ঞা হিচাপে কেৱল চকুৰে দেখা চলনেই যথেষ্ট নহয়। এতিয়া আমি আন এটা কথালৈ আহোঁ। আমি তলৰ শ্ৰেণীত পাই আহিছোঁ যে জীৱসমূহৰ দেহ এক সুসংগঠিত ৰূপত সজ্জিত হৈ থাকে। জীৱৰ দেহ কোষেৰে গঠিত, কোষৰ ভিতৰত বহুতো কোষাংগ থাকে। বহুকোষী জীৱৰ ক্ষেত্ৰত কোষবোৰ লগ লাগি কলা গঠন কৰে, কলাবোৰ লগ লাগি অংগ গঠন কৰে আৰু অংগবোৰ লগ লাগি আকৌ অংগতন্ত্ৰৰো গঠন কৰে আৰু এই আটাইবোৰ এক সুসংগঠিত ৰূপত সজ্জিত হৈ থাকে। এতিয়া পৰিৱেশৰ কিছুমান কাৰকৰ প্ৰভাৱত জীৱৰ এই নিৰ্দিষ্ট শৈলী বা নিৰ্দিষ্ট সজ্জা কি হ'ব পাৰে? অকামিলা হৈ যোৱাৰ সম্ভাৱনা থাকে।
আৰু জীৱৰ এই নিৰ্দিষ্ট শৈলী যদি অকামিলা হৈ যায় তেতিয়াহ'লে আমি ইয়াক জীৱিত বুলিব নোৱাৰোঁ। সেয়েহে জীৱসমূহৰ কোষসমূহৰ পুনৰ গঠন আৰু মেৰামতি হৈ থকাৰ নিতান্তই প্ৰয়োজন, যাতে জীৱসমূহৰ সেই সুসংগঠিত ৰূপ অব্যাহত থাকিব পাৰে বা অটুট থাকে। উল্লেখনীয় কথাটো হ'ল যে জীৱসমূহৰ দেহ ৰাসায়নিক অণুৰে গঠিত আৰু এই ৰাসায়নিক অণুবোৰে অনবৰতে চাৰিওফালে চলাচল কৰি থাকিব লাগে, যাতে জীৱসমূহৰ দেহৰ পুনৰ গঠন আৰু মেৰামতি হৈ থাকিব পাৰে। গতিকে জীৱসমূহৰ দেহৰ ভিতৰত এক আণৱিক চলাচল পৰিলক্ষিত হয়, কিন্তু এই আণৱিক চলাচল আমি চকুৰে দেখা নাপাওঁ। কিন্তু এই আণৱিক চলাচল জীৱ এটা জীয়াই থাকিবৰ বাবে অত্যন্ত জৰুৰী। এই ক্ষেত্ৰত আকৌ আমি ভাইৰাছৰ কথা উনুকিয়াব পাৰোঁ, কিয়নো ভাইৰাছে যেতিয়ালৈকে কোনো জীৱক আক্ৰমণ নকৰে তেতিয়ালৈকে সিহঁতৰ দেহত আমি কোনো ধৰণৰ আণৱিক চলাচল পৰিলক্ষিত নকৰোঁ। কিন্তু যেতিয়াই ভাইৰাছে কোনো জীৱক আক্ৰমণ কৰে তেতিয়া আকৌ সিহঁতৰ দেহৰ ভিতৰত আণৱিক চলাচল পৰিলক্ষিত হয়। অৰ্থাৎ ভাইৰাছে জীৱ আৰু জ্বৰ উভয়ৰে লক্ষণ দেখুৱায়। সেয়েহে ভাইৰাছক জীৱ নে জ্বৰ আখ্যা দিব তাক লৈ মানুহৰ মাজত আজিও বিতৰ্কৰ অৱকাশ নাই। ছাত্ৰ ছাত্ৰীসকল, চলনৰ উপৰি আকৌ জীৱসমূহে আন বহুতো বৈশিষ্ট্য দেখুৱায়, যেনে জীৱসমূহৰ দেহত বহুতো বিভাগীয় কাৰ্য সংঘটিত হয়, কিন্তু জ্বৰবোৰৰ ক্ষেত্ৰত কোনো ধৰণৰ বিভাগীয় কাৰ্য সংঘটিত নহয়। জীৱবোৰৰ ক্ষেত্ৰত ইহঁতে কি হয়, উশাহ নিশাহ লয়, জ্বৰবোৰে আকৌ উশাহ নিশাহ নলয়। জীৱই বংশবৃদ্ধি কৰে, জ্বৰে আকৌ বংশবৃদ্ধি নকৰে। জীৱৰ দেহত শ্বসনক্ৰিয়া সম্পাদন হয়, জ্বৰৰ দেহত শ্বসনক্ৰিয়া সম্পাদন নহয়। জীৱৰ দেহত ৰেচনক্ৰিয়া সম্পাদন হয়, আকৌ জ্বৰৰ দেহত ৰেচনক্ৰিয়া সম্পাদন নহয়। জীৱই বাহ্যিক ক্ৰিয়াৰ প্ৰতি সঁহাৰি প্ৰদান কৰে, কিন্তু জ্বৰবোৰে বাহ্যিক ক্ৰিয়াৰ প্ৰতি কোনো ধৰণৰ সঁহাৰি প্ৰদান নকৰে। অলপ আগতে আমি আলোচনা কৰিছিলোঁ যে জীৱ এটা জীয়াই থাকিবলৈ হ'লে ইয়াৰ দেহৰ বিভিন্ন কোষসমূহৰ পুনৰ গঠন আৰু মেৰামতি হৈ থকাটো নিতান্তই প্ৰয়োজন, আৰু ইয়াৰ বাবে জীৱ দেহত বহুতো প্ৰক্ৰিয়া জড়িত হৈ আছে। আৰু এই প্ৰক্ৰিয়াবোৰ আমি কেৱল পৰিশ্ৰম কৰিলেহে যে চলি থাকিব এনে নহয়, এই প্ৰক্ৰিয়াসমূহ আমি শুই বহি থাকিলেও চলি থাকে। গতিকে আমি ক'ব পাৰোঁ যে জীৱ এটা জীয়াই থাকিবলৈ হ'লে যিবোৰ প্ৰক্ৰিয়া অনবৰতে চলি থাকে সেই প্ৰক্ৰিয়াবোৰকে জীৱন প্ৰক্ৰিয়া বোলে। এতিয়া আমি জীৱসমূহৰ দেহত সংঘটিত হৈ থকা কেইটামান প্ৰধান জীৱন প্ৰক্ৰিয়াৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। প্ৰথমে আমি পৰিপুষ্টিৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। ছাত্ৰ ছাত্ৰীসকল, আমি জানো যে জীৱই খাদ্য গ্ৰহণ কৰে আৰু সেই খাদ্যৰ পৰা জীৱই শক্তি আহৰণ কৰে। এতিয়া পৰিপুষ্টি হৈছে এনে এটা প্ৰক্ৰিয়া যাৰ যোগেদি জীৱই খাদ্য গ্ৰহণ কৰি ইয়াৰ পাচন আৰু শোষণৰ দ্বাৰা শক্তি উৎপন্ন কৰে। গতিকে এতিয়া পৰিপুষ্টি মানে কি তোমালোকে বুজিব পাৰিছা। এতিয়া আমি জানিবলৈ চেষ্টা কৰিম শ্বসন প্ৰক্ৰিয়াৰ বিষয়ে। ছাত্ৰ ছাত্ৰীসকল, আমি আটাই উশাহ লওঁ, অৰ্থাৎ জীৱই উশাহত অক্সিজেন গ্ৰহণ কৰে, আৰু উশাহত গ্ৰহণ কৰা অক্সিজেন কি হয়, খাদ্যৰ অণুৰ লগত ৰাসায়নিক বিক্ৰিয়া ঘটে। ইয়াৰ ফলত কি হয়, শক্তি উৎপন্ন হয়, আৰু এই সমগ্ৰ প্ৰক্ৰিয়াটোকে শ্বসন প্ৰক্ৰিয়া বুলি কোৱা হয়, আৰু জীৱৰ দেহত এই শ্বসন প্ৰক্ৰিয়া সংঘটিত হয়। এতিয়া আমি আলোচনা কৰিম পৰিবহনৰ বিষয়ে। ছাত্ৰ ছাত্ৰীসকল, যেতিয়া জীৱই খাদ্য গ্ৰহণ কৰে, বহুমুখী জীৱবোৰে যেতিয়া খাদ্য গ্ৰহণ কৰে তেতিয়া সেই খাদ্যৰ অণুবোৰ দেহৰ বিভিন্ন কোষলৈ স্থানান্তৰ কৰিব লগা হয়। তদুপৰি যেতিয়াই বহুমুখী জীৱসমূহে অক্সিজেন আহৰণ কৰে সেই অক্সিজেনো দেহৰ বিভিন্ন অংশলৈ স্থানান্তৰ কৰিব লাগে। ইয়াৰ বাবে এটা প্ৰক্ৰিয়া জড়িত হৈ আছে যাক আমি কওঁ পৰিবহন বুলি। গতিকে এতিয়া আমি পৰিপুষ্টি, শ্বসন আৰু পৰিবহনৰ বিষয়ে জানিব পাৰিলোঁ। এতিয়া আমি জানিবলৈ চেষ্টা কৰিম ৰেচন প্ৰক্ৰিয়াৰ বিষয়ে। তোমালোকে জানি থোৱা যে জীৱৰ দেহত যিবোৰ জীৱন প্ৰক্ৰিয়া চলি থাকে সেই জীৱন প্ৰক্ৰিয়াবোৰত কিছুমান অলাগতিয়াল পদাৰ্থ উৎপন্ন হয় বা বৰ্জিত পদাৰ্থ উৎপন্ন হয়। এই পদাৰ্থবোৰ দেহৰ ভিতৰত থাকিলে শৰীৰৰ ক্ষতিসাধন হ'ব। গতিকে এইবোৰক দেহৰ পৰা বাহিৰলৈ উলিয়াই পঠিওৱা হয়, আৰু ইয়াৰ বাবে এটা প্ৰক্ৰিয়া জড়িত হৈ আছে যাক কোৱা হয় ৰেচন প্ৰক্ৰিয়া। গতিকে এতিয়া আমি জীৱসমূহৰ দেহত সংঘটিত হৈ থকা 4টা প্ৰধান জীৱন প্ৰক্ৰিয়াৰ বিষয়ে জানিবলৈ চেষ্টা কৰিলোঁ। ছাত্ৰ ছাত্ৰীসকল, এই ছেশ্যনটিত আমি তলৰ শ্ৰেণীত পঢ়ি অহা কিছুমান কথা আওৰালোঁ। তদুপৰি কোনবোৰ বৈশিষ্ট্যৰ ওপৰত ভিত্তি কৰি জীৱসমূহক জ্বৰৰ পৰা পৃথক কৰিব পাৰি তাৰ বিষয়ে আমি গম পালোঁ, আৰু শেষত আমি জীৱসমূহৰ দেহত সংঘটিত হৈ থকা কিছুমান প্ৰধান জীৱন প্ৰক্ৰিয়াৰ বিষয়ে জানিবলৈ চেষ্টা কৰিলোঁ।